Nah deh, gitu kan. Jadi, nah deh. Bye-bye. তো বন্ধুসকল এটা আমি হিমলগুৰি ষ্টেচনৰ পৰা গুৱাহাটীলৈ গৈ আছো তো বন্ধুসকল এতিয়া আমি ট্ৰেইনত উঠিলো একদম ৰখিব নোৱাৰিলো অলপ উঠিছিলো মানে লগালগ পেইন গৈ মানে দুই দুই মিনিট মানে হৈছে মানে চোৱাৰ মানে গ'লে এটাতে লেটে হ'ব মানে এটা দুটা কথা আছিলে এটা বাজিলে তো এইফালে এতিয়া পৰি আছো পুৰা এইফালে পৰি আছে এইফালে তো গৈ আছো এতিয়া আমি গুৱাহাটী তো চাই যাব লাষ্টলৈ গাইজ ফাইনেলি আমি এতিয়া আহি পালোঁ গুৱাহাটী এনেকুৱা লেট হ'ল আজি মানে যান পানী হৈ গৈছে এতিয়া কেব বুক কৰিছোঁ আহি আছে তো মানে যান পানী কৰিলে দেই আজি মানে দুঘণ্টা লেট মানে মাথা বেয়া কৰিলে হেৰি ক'লে কি ছেভেন ফ'ৰ কিমান বন্ধুসকল এতিয়া মানে ৰাতি এটা বাজিলে হোটেল বিচাৰি দিছে মানে এতিয়া এখন হোটেল পালোঁহি তো এখন এটা ৰুম আৰু তো ৰুমটো মানে এইটো মানে প্ৰথম বনাই আছে মানে মাছ খোৱাত আছে তো মানে নাই ফেন আছে নাই এচি আছে নাই গ্ৰীজাৰ আছে 2000 টকাকে লৈছে মানে উপায় নাই আজি এনেকুৱা থাকি ৰাতিপুৱা ৰুমলৈ যাবলৈ ৰুমত মানে বহুত ধূলি হৈছে মানে সেইকাৰণে মানে যোৱা নহ'ল মানে গাড়ী নাপালোঁ তো আজি নিশাটো ইয়াতে কটাওঁ তো বন্ধুসকল আমি এতিয়া ফাইনেলি গুৱাহাটী বা কলকাতা যাব তো এতিয়া আমি ৰখি আছোঁ মানে বেগৰ কাৰণে আধা ঘণ্টাতকৈ বেছি হৈ গ'ল মানে বেগ আহি এতিয়া মানুহবোৰ ৰখি আছে গাছ মানে ফাইনেলি এতিয়া আমি কলকাতা আহি পাইছোঁহি তো এতিয়া মোৰ থাইলেণ্ডত যোৱা ফ্লাইটখন আছে তোমাৰ 12টা বজাত ৰাতিপুৱা ৰাতি 12টা বজাত তো ৰখিবলৈ গোটেই হোটেলখনত চাওঁ কি হ'ব বন্ধুসকল কলকাতা বাছ চক না ডেঞ্জাৰ বাছ তো বন্ধুসকল মানে কলকাতা এয়াৰপৰা আহিলোঁ এতিয়া মই মানে কি হ'ল মানে এয়াৰ এছিয়া কাউণ্টাৰ বিচাৰি পোৱা নাই বিচাৰি পোৱা নাই বিচাৰি পোৱা নাই এনেকুৱা বিচাৰিছে মানে ভয় খাইছোঁ প্ৰথম ইণ্ডাষ্ট্ৰিয়েল ফ্লাইট কৰিমটো তো নাজানো মানে ইণ্টাৰনেট ট্ৰেভেল কৰিম তো এতিয়া বিচাৰি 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 এটা মানে পালোঁগৈ মানে ডমেষ্টিকত সুধিলোঁ গৈ পিনে এয়াৰ এছিয়া যে চাৰে 9টাতে খুলিব মই মানে বহাই গৈছিলোঁ কি হ'ব আজি নাজানোতো কি হয় এতিয়া ইয়াত চব পুৰা কাউণ্টাৰ হেল্ল' গাইজ এতিয়া 2:30 বাজিলে ৰাতিপুৱা ৰাতি এতিয়া আমি আহি পাই গ'লোঁহি বেংকক এতিয়া কি কৰিব লাগে নাজানো একোডাল গৈ আছোঁ এতিয়া পলে আগলৈ গাইজ মানে এতিয়া আমি ইমিগ্ৰেশ্যন দি মেলি আহিলোঁ আৰু বহুত মানে জেমেলা দেই মানে কৰি কৈ থাকোঁ কৰি থাকোঁ 6টা বাজিলেগৈ 6টা বাজিলেগৈ একদম মানে অৱস্থা বেয়া হৈ গৈছে দেই এতিয়া মানে এতিয়া যাব লাগে দেই কোনফালে যাবলৈ সেইটো চিন্তা কৰোঁ মানে অৱস্থা কাঢ়ি লৈছে বন্ধুসকল এতিয়া আমি আহি পালোঁহি আৰু ৰুমত শুই আছিলোঁ এতিয়া উঠিছোঁ আৰু মানে টোপনি ঘটি একেবাৰে এতিয়া হোটেলৰ ৰুমত সোমাইছোঁ আৰু একদম পৰা ৰুম দেখিছে নাই উঠাইছোঁ লগতে নাজাৰাত উঠাইছোঁ মানুহৰ বাহিৰত মজাকৈ বতাহ এটা মাৰি আছে মানে টোপনি ভগাই নাই জালটো যোৱাই নাই মানে বেয়া টোপনি টোপনি লাগি আছে এতিয়ালৈকে হয় আপোনালোকৰ এইটো ইমান সৰু ৰুম দিব নহয় আছে আৰু ৰুম তাৰ মজা দিছে গা ধুবৰ কাৰণে দেই গাইজ এইটোৱে হ'ল আমাৰ ৰুম বাথৰুম এইটো বন্ধ কৰি দিওঁ ৰ'ব আৰু কি চাওঁ এইটো সেইটো গাইজ এইটো হ'ল এইটো লাইট অটোমেটিক জ্বলি গৈছে খুলি দিলে এইটো লকাৰ হয় চাওক ধুনীয়া গাইজ তাৰপিছতে এইখন হ'ল বেড বিছনা ৰাইট গাইজ চাওক আৰু এইফালে দুখন চকী দিছে এইফালে ফোন দিছে কৰিবলৈ সেইটো হ'ল টিভি এটা ডাঙৰ ইয়াৰ ভিতৰত আছে আপোনাৰ কাপ চাহ খোৱা কিবা কিবি আছে আৰু গাইজ তাৰপিছত আপোনালোকৰ ভিউটো বাহিৰৰ ভিউটো দেখাইছোঁ আৰু দেখাইছোঁ এইফালে এইফালে আহিছোঁ অ' মাই গড ক'ত আছোঁ চব গাইজ হৈ তলত চুইমিং পুল আছে একদম ডাঙৰ ডাঙৰ বিল্ডিং অ' মাই গড এইফালে চুইমিং পুল আছে
হোটেলৰ ওপৰত চাওঁ, ওপৰত চুইমিং পুল, তাৰপৰা একদম এইটো ভিউ চাওকচোন গাইছ, অ' মাই গড, এইফালে চাওক একদম বীচখন আছে, পাটায়া বীচ, ইয়াত ধুনীয়াকৈ বহি লৈ আৰু আৰামছে আৰু বিয়েৰ খাই থাকক আৰু। ফৰেইনাৰ ভিয়েত পুৰা গা ধুই আছে, দেখি পাইছেনে আপোনালোকে, পুৰা গা ধুই আছে আৰু মানে বিধম ৰ'দ দিছে গাইছ।